শিক্ষা বিভাগত আজব কাণ্ড সংঘটিত হৈছে রূপহী হাতত ভুয়া প্ৰমাণপত্ৰৰে কৰি আহিছে সরকারি চাকৰি রূপহী হাতৰ কুমারগাঁও ফজৰ আলী মধ্য ইংৰাজী বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী ফিৰুজা খানৰ উচ্চতৰ মাধ্যমিক উত্তীৰ্ণৰ প্ৰমাণপত্ৰত খেলিমেলি থকাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইতিমধ্যে বিভাগীয়ভাৱে তদন্ত প্ৰক্ৰিয়া চলি থকাৰ সমান্তৰালভাৱে প্ৰধান শিক্ষয়িত্ৰী গৰাকীৰ শিক্ষাগত অৰ্হতা অৰ্হতাৰ মূল প্ৰমাণপত্ৰ জমা দিয়াৰ নিৰ্দেশ দিছে ৰূপহী খণ্ড শিক্ষা বিষয়াই 2013 চনত স্কুলখন প্ৰভিঞ্চিয়েলাইজ হৈছিলে এতিয়া কথা হ'ল কি যেতিয়া নতুনকৈ এখন এডভাৰটাইজমেণ্ট কৰে চৰকাৰে এডভাৰটাইজমেণ্ট কৰে তেতিয়া তেওঁলোকে ডকুমেণ্টছ দিয়ে এডুকেশ্যন কলেজৰ ডকুমেণ্টছবিলাক আপুনি কাটি দিয়ে আৰু ইয়াৰ পিছত ডিপাৰ্টমেণ্টে সেইখিনি ভেৰিফাই কৰে কাৰণ যিহেতু এইখন পুৰণা স্কুল সেই ক্ষেত্ৰত আমাৰ বিভাগেও এইখিনি ভবা নাই যে এইখিনি ভেৰিফাই কৰিব লাগে বুলি এতিয়া এই শিক্ষকজনীৰ ওপৰত আমাৰ স্থানীয় লোকে তেওঁৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ বিচাৰি এখন আৰ টি আই দিছিলে তেখেতে মোক তেওঁ তেখেতৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰখিনি দিছে কিন্তু ফটোকপি দিছে অৰিজিনেল কপিখিনি এতিয়ালৈকে দিয়া নাই আৰু মই এই অৰিজিনেলখিনি পাবৰ কাৰণে মই তদন্ত এটা